লাভ জেহাদৰ বলি মাজুলীৰ যুৱতী ডুমডুমাত দলবদ্ধ ধৰ্ষণৰ বলি হৈ কিশোৰী গৰ্ভৱতী ডিমৌটো ৰাষ্ট্ৰীয় পৰ্যায়ৰ কিশোৰী খেলুৱৈ ধৰ্ষণৰ বলি গুৱাহাটীত আকৌ নতুন সন্ত্ৰাস গেং অফ 50 বিলাসীপাৰাত ফুট গধূলিতে মাৰণাস্ত্ৰৰ ঝনঝননি উগ্ৰপন্থীৰ সমান্তৰাল চৰকাৰক লৈ ত্ৰস্তমান চৰাইদেউৰ নাগালেণ্ড সীমান্তবাসী চাৰিজনৰ নৃশংস হত্যাই জোকাৰি যোৱা গৰাজান কাণ্ড আজিও ৰহস্যঘন ৰাজ্যত নিতৌ বাঢ়িছে অপৰাধ যেন নাই কোনো নিয়ন্ত্ৰণ কিদৰে অপৰাধে চানিছে অসম মুখ্য সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ আজিৰ পৰ্যবেক্ষণ আজি সন্ধিয়া 7:45 লাইভ উপস্থিত থাকিব জ্যেষ্ঠ অধিবক্তা ভাস্কৰ দেৱ কোঁৱৰ অসম শিশু অধিকাৰ সুৰক্ষা আয়োগৰ অধ্যক্ষ ডক্টৰ শ্যামল প্ৰসাদ শইকীয়া গোৱালপাৰা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা ডক্টৰ জ্ঞানশ্ৰী বৰা লাইভ